গুড মৰ্ণিং গাইজ, নমস্কাৰ। আজি মই আপোনালোকক লৈ যাম মোৰ ভিডিঅ'ৰ থ্ৰুদি গুৱাহাটী সোণাপুৰ, য'ত নেকি অসমৰ প্ৰথমকে গো কাৰ্টিং খোলা হৈছে নতুনকৈ, আৰু অসমত বেলেগ জেগাত দেখা পোৱা নাযায়। তাৰপিছত নৰ্থ ইষ্টত, অল অভাৰ নৰ্থ ইষ্টত চবতকৈ ডাঙৰ ট্ৰেক হয় মেঘালয়ত, এটা আছে মেঘালয়ৰ গো কাৰ্টিং ট্ৰেকখন অলপ সৰু আছে। তো সোণাপুৰ গুৱাহাটীৰ ট্ৰেকখন বহুত ডাঙৰ। তো আপোনালোকে ভিডিঅ'খন চাই থাকক, আগলৈকে মই আপোনালোকক লৈ গৈ আছোঁ। সোণাপুৰ গো কাৰ্টিং যাব, তেতিয়াহ'লে আপুনি ইফালে আমাৰ গুৱাহাটী হয়, গুৱাহাটী খানাপাৰাৰ পৰা এইখিনি আপোনালোকে যোৰাবাট পাব। মই বৰ্তমান আছোঁ যোৰাবাটত, তো ইফালে যাব লাগিব সোণাপুৰ। আপোনালোকে গুৱাহাটীৰ পৰা আহিলে ভাৰত পেট্ৰলিয়ামৰ সন্মুখত হয়, ইফালে ভাৰত পেট্ৰলিয়াম আৰু ইফালে হেৰি গো কাৰ্টিং, এয়াৰ কাৰ্টিং। তো আমি ইউটাৰ ল'ব লাগিব অলপ, ৱাৰিছা আছে, ইফালে আছে জে আৰ কাৰ্টিং। এতিয়া ৰাতিপুৱা বুলি কোনো কাষ্টমাৰ নাই, কোনো মানুহ অহা নাই চাগে। তো বাইক পাৰ্কিং ইফালে নহয়, বাইক পাৰ্কিং ইয়াত লিখা আছে বাইক পাৰ্কিং, সেইটো বাইকটো পাৰ্ক কৰি লওঁ। হেল্ল', তো বৰ্তমান মই আহি পালোঁ গুৱাহাটী সোণাপুৰ ৱাৰিছা ষ্টেট। এতিয়া বৰ্তমান ৰাতিপুৱাৰ কাৰণে কোনো মানুহ নাই, বৰ্তমান খালী হৈ আছে, 11:12 পিছত আহিব। খুব ধুনীয়া জেগাটো, এইটো চাওক, খুব ধুনীয়া। নৰ্থ ইষ্ট ডাইভাৰ্ছ বুলি আছে স্কুবা ডাইভিং, আপোনালোকে ইয়াত আহিলে স্কুবা ডাইভিং কৰিব পাৰিব। আৰু পানীখন খুব খুব চাফা, এইটো চাওক, একদম বঢ়িয়া হয় পানীখন। ইফালে আমাৰ দাদাহঁতে বহি আছে, সেইটো আপোনালোকে ইয়াত আহিলে স্কুবা ডাইভিং কৰিব পাৰিব। চাৰ্জেছকেইটা মই জনামতে পাৰ পাৰ্চন 1 আৱাৰত 500, মানে চুইমিঙৰ কাৰণে, আৰু স্কুবা ডাইভিঙৰ কাৰণে 2000, 45 মিনিটছৰ কাৰণে দিয়ে নেকি, সেইটোৱে হয়। তো মজা ধুনীয়া আছে, এইটো চাওক, ভালকৈ সজাই ৰাখিছে, ইয়াত মেইনটেনেঞ্চ কৰি ৰাখিছে, পুৰা চাফা হয়, পানী চাফা হয়। ইফালে আছে ৰেষ্টুৰেণ্ট, আৰু আপোনালোকে এই ৰেষ্টুৰেণ্টৰ ওপৰত বহিখিনি আপোনালোকে গো কাৰ্টিং চাব পাৰিব, গো কাৰ্টিং চাইখিনি এনজয় কৰিব পাৰিব।
ওপরতো বিল্ডিং ওপরতো বহিব জায়গা আছে খুব ধুনিয়া প্লেস ইফালে পাহাড় পাহাড় আছে ধুনিয়াকে বনাইছে তো সব এতিয়া আমি গো কার্টিংৰ প্ৰাইচ কিটা চাব যাম কিমান কিমান হয় কিমান কিমান প্ৰাইচত কি কি কেনেকুৱা সিস্টেম আপোনালোকক ভালকে ভালকে কৈ দিম খুব ধুনিয়া প্লেচটো কিন্তু খুব ধুনিয়া বৰ্তমান গাড়ী খালি আছে মানুহ খালি আছে ৰাতিপুৱাৰ কাৰণে লাহে লাহে আহিব 12টাৰ পিছত মানুহ বেছি হয় বুলি শুনি পাইছোঁ আৰু সানডে দিনাখন বেছি মানুহ হয় কোনোবা আহিছে এতিয়া আহি পালোঁ চেয়াৰ কাটিঙৰ কাউণ্টাৰত এইখন ন' পাৰ্কিং লিখা আছে এইটো কাউণ্টাৰ হয় আপোনালোকক ৰেটকেইটা মই দেখাই দি আছোঁ তিনিটা ব্ৰেণ্ডৰ কাৰ্ড আছে প্ৰথমটো হ'ল বেবী কাৰ্ড 450 ফিক্স ৰেট আৰু ছেকেণ্ডটো হ'ল জেনেচিছ 650 ফিক্স ৰেট তাৰপিছত 3 নম্বৰ আছে হবি 850 ফিক্স ৰেট ডিউৰেশ্যন 10 মিনিটছ আৰু কাউণ্টাৰখন খোলা থাকে ৰাতিপুৱা 10টাৰপৰা ৰাতি 8টালৈকে আৰু হবি চলাবৰ কাৰণে হবি ইজ ফুল ট্ৰেইনিং পাৰ্পাছ অনলি আচ্ছা হবি মানে হবি চলাবৰ কাৰণে আপুনি ট্ৰেইনিং ল'ব লাগিব ফাৰ্ষ্টত তাৰপিছত চলাব পাৰিব মেম্বাৰশ্বিপো আছে তো মই ঠিক আছে তো আপোনালোকে দেখা পাইছে ৰেটকেইটা কেনেকুৱা মই এতিয়া গাড়ী চলাব যাওঁ এতিয়া মই টিকেটটো কাটি ল'ম দাদা টিকেট এটা দিবচোন টিকেট লাগিব হয় আপুনি চলাৰ আগত ফৰ্মটো ফিল কৰিব লাগিব আচ্ছা মানে এইটো আমাৰ ডিক্লেৰেশ্যন ফৰ্ম হয় ঠিক আছে মানে আমিও ইমান ৰিস্ক ল'ব নোৱাৰে আপুনি চাই ল'ব কি কি লিখা আছে কি কি লিখা নাই ঠিক আছে এতিয়া বৰ্তমান মই গৈ আছোঁ গো কাটিং কৰিবৰ কাৰণে তো এই গো কাটিঙৰ ট্ৰেক ইফালে গ্ৰেছ আছে সিহঁতৰ গ্ৰেছ হয় সেইটো বহুতখিনি গাড়ী আছে বহুতখিনি গাড়ী আছে তাৰপিছত আপোনালোকে ইফালে আহিব লাগিব আহি হেলমেট ৰখা আছে হেলমেট পিন্ধিব লাগিব তো চাব